নমস্কাৰ বনবান্ধীসকল, আসামজি আসামিজ চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আগন্তুক আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অন কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। কোনখন ৰাজ্যই উদ্যোগপতি ৰতন টাটাক ডক্টৰেট মানত উপাধি প্ৰদান কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, মহাৰাষ্ট্ৰ ৰাজ্যই। নেক্সট প্ৰশ্ন, প্ৰতিবৰ্ষ কোন তাৰিখে বিশ্ব যোগ দিৱস পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, প্ৰতিবৰ্ষ 21 জুন তাৰিখে বিশ্ব যোগ দিৱস পালন কৰা হয়। নেক্সট প্ৰশ্ন, 2021 চনৰ খেলো ইণ্ডিয়া য়ুথ গেমছত সৰ্বাধিক পদক বিজয়ী ৰাজ্য কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, 2021 বৰ্ষৰ খেলো ইণ্ডিয়া য়ুথ গেমছত সৰ্বাধিক পদক বিজয়ী ৰাজ্য হৈছে হাৰিয়ানা ৰাজ্য। নেক্সট প্ৰশ্ন, খাদ্য সুৰক্ষা সূচীৰ তালিকাত শীৰ্ষ স্থানত থকা ভাৰতৰ ৰাজ্য কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, খাদ্য সুৰক্ষা সূচীৰ তালিকাৰ শীৰ্ষস্থানত থকা ভাৰতৰ ৰাজ্য হৈছে তামিলনাডু ৰাজ্য। নেক্সট প্ৰশ্ন, ভাৰত চৰকাৰে আৰম্ভ কৰা অগ্নিপথ আঁচনিৰ তলৰ কোনটোৰ লগত জড়িত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, ভাৰত চৰকাৰে আৰম্ভ কৰা অগ্নিপথ আঁচনিটো প্ৰতিৰক্ষা বাহিনীৰ লগত জড়িত। নেক্সট প্ৰশ্ন, ভাৰতৰ কোনখন ৰাজ্যত প্ৰথম বালিকা পঞ্চায়ত আৰম্ভ কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, ভাৰতৰ গুজৰাট ৰাজ্যৰ কচ্ছ জিলাত প্ৰথম বালিকা পঞ্চায়ত আৰম্ভ কৰে। নেক্সট প্ৰশ্ন, প্ৰতিবৰ্ষ কোন তাৰিখে বিশ্ব শৰণাৰ্থী দিৱস পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, প্ৰতিবৰ্ষ 20 জুন তাৰিখে বিশ্ব শৰণাৰ্থী দিৱস পালন কৰা হয়। নেক্সট প্ৰশ্ন, 2022 বৰ্ষৰ এছিয়ান পুৰুষ হকী চেম্পিয়নশ্বিপ বিজয়ী দেশ কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, 2022 বৰ্ষৰ এছিয়ান পুৰুষ হকী চেম্পিয়নশ্বিপ বিজয়ী দেশ হৈছে দক্ষিণ কোৰিয়া। নেক্সট প্ৰশ্ন, ভাৰতৰ প্ৰথমটো কেন্দ্ৰীয়কৃত AC ৰেলৱে টাৰ্মিনেল ক'ত নিৰ্মাণ কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, বেংগালোৰত নিৰ্মাণ কৰা হৈছে। নেক্সট প্ৰশ্ন, ভাৰতৰ 74তম সংখ্যক গ্ৰেণ্ড মাষ্টাৰ খিতাপ কোনে অৰ্জন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ৰাহুল শ্ৰীবাস্তৱ পেডিয়ে ভাৰতৰ 74তম সংখ্যক গ্ৰেণ্ড মাষ্টাৰ খিতাপ অৰ্জন কৰে। নেক্সট প্ৰশ্ন, ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ড জাৰি কৰা ভাৰতৰ অন্তিম ৰাজ্য তথা কেন্দ্ৰীয় শাসিত অঞ্চল কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, অসম ৰাজ্য। নেক্সট প্ৰশ্ন, 2022 বৰ্ষৰ ভাৰতৰ পশ্চিম ক্ষেত্ৰীয় পৰিষদৰ বৈঠক কোন ৰাজ্যত অনুষ্ঠিত কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, 2022 বৰ্ষৰ পশ্চিম ক্ষেত্ৰীয় পৰিষদৰ বৈঠক দমন আৰু দিভ ৰাজ্যত অনুষ্ঠিত কৰা হৈছিল।